মৰিয়নি চেলেংহাটত জাপানী এনকেফেলাইটিছৰ সন্ত্ৰাস চলিছে আৰু তাক লৈ অঞ্চলবাসী আতংকিত হৈ পৰা দেখিবলৈ পোৱা গৈছে। কিন্তু যিধৰণে স্বাস্থ্য বিভাগে ইয়াত যিসমূহ ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল নকৰাৰ অভিযোগ উত্থাপন হৈছে। মই এই মুহূৰ্তত উপস্থিত আছোঁ চেলেংহাটৰ অভপুৰীয়া গাঁৱত আৰু এইখন গাঁৱত ইতিমধ্যে এগৰাকী লোক মৃত্যু হৈছে জাপানী এনকেফেলাইটিছত আক্ৰান্ত হৈ আৰু দুগৰাকী লোক বৰ্তমান চিকিৎসাধীন অৱস্থাত আছে। মই ব্যক্তি আছে মই জানিবলৈ চেষ্টা কৰিম কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে যিহেতু জাপানী এনকেফেলাইটিছত এজন লোক নিহত হ'ল মৃত্যু হ'বলগীয়া হৈছে আৰু দুগৰাকী আক্ৰান্ত হৈ আছে। স্বাস্থ্য বিভাগে কেনেকুৱা ধৰণৰ পদক্ষেপ লৈছে ইয়াত? আচলতে স্বাস্থ্য বিভাগে তেনেধৰণে কোনো পদক্ষেপ লোৱা আমি পৰিলক্ষিত হোৱা নাই। আমি তেওঁলোকে ধোৱা ব্যৱস্থা কৰিছিলে যদিও তেওঁলোকক মানে হাতে ভৰিয়ে ধৰি আনিবলগীয়া হৈছে গাঁৱত ধোঁৱা মাৰিবলৈ। আৰু মানে তেওঁলোকৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা কয় তেল নাই, আমি তেল 5 লিটাৰ দিছে, আমি অকণমান দূৰ মাৰিব পাৰিম, বাকীখিনি মাৰিব নোৱাৰোঁ। আমি কৈছিলোঁ যে আমি তেলো ভৰাই দিম আৰু বাকী যি ব্যৱস্থা লাগে আপোনালোকে আমি কৰি দিম, খালি আপোনালোকে ধোঁৱাটো ব্যৱস্থা কৰক। কিন্তু কালি গধূলি সময়ত আহিলে, আহি পেলাই তেওঁলোকে অলপ দূৰ অলপ মাৰি পেলাই আকৌ যাওঁগৈ বুলি কৈছিলে। তাৰপিছত আমি মেচিনৰ বেটেৰী আনি দিছোঁ, তাৰপিছত তেলো নিদিম বুলি কৈছিলোঁ। তাৰপিছত আৰু আমি গাঁৱৰ ৰাইজে গোটেইখিনিয়ে ধৰাৰ পিছত আমাৰ ইয়াত ধোঁৱাৰ ব্যৱস্থা কৰিলে। নিশ্চয় অতিকৈ স্বাস্থ্য বিভাগৰ পুতৌজনক অৱস্থা এইটো মুহূৰ্তত আমি জানিবলৈ পাইছোঁ, কাৰণ যিহেতু তেওঁলোকৰ হাতত তেল নাই বুলি তেওঁলোকে উল্লেখ কৰিছে আৰু তেওঁলোকৰ হাতত যিখিনি কাৰিকৰী সামগ্ৰী থাকিব লাগে বেটেৰী এটা তেওঁলোকৰ হাতত নাই। এনেকুৱা অৱস্থাত আচলতে যিটো স্বাস্থ্য বিভাগ চলি আছে, স্বাস্থ্য বিভাগৰ যিটো ফোপোলা স্বৰূপ এই মুহূৰ্তত আমি দেখুৱাই আছোঁ যিহেতু জাপানীজ এনকেফেলাইটিছৰ সাংঘাতিক সংক্ৰমণ ইয়াত যিহেতু দেখিবলৈ পাইছোঁ, আতংক দেখিবলৈ পোৱা গৈছে। কি ক'ব বাইদেউ, জাপানীজ এনকেফেলাইটিছে যিহেতু এজন ব্যক্তি আপোনালোকে ইয়াত মৰিছেও, সেই ব্যক্তিজনৰ নামটো কি আছিলে? প্ৰদীপ বৰা। আমাৰ এইটো অঞ্চলটো যথেষ্ট মানে ঘন জনবসতিপূৰ্ণ অঞ্চল আৰু এইটো ক'ব নোৱাৰি যে আমাৰ ইয়াত খাল ডোং এনেকুৱা ধৰণৰ কিবা কিবি আছে। প্ৰত্যেকৰ ঘৰতে চাহ বাগানৰ এনেকৈ বিভিন্ন ধৰণৰ মদা মৰাৰ এইখিনি কৰিয়েই থকা হয়। তেনেস্থলত এনেকুৱা এটা মানে মাৰাত্মক ৰোগৰ ইয়াত যে প্ৰাদুৰ্ভাৱ হৈছে সেইটো মানে অতি ভয়ানক মানে সেইটো কাৰণে আমি মানে চৰকাৰক অতি বিনম্ৰভাৱে অনুৰোধ জনাওঁ যে এই অঞ্চলটোক মানে তেওঁলোকে বিহিত ব্যৱস্থা কৰি এইটো কি ধৰণে উদ্ভৱ হ'ব পাৰিছে, সেই প্ৰাদুৰ্ভাৱ হ'ব পাৰিছে তাৰ ওপৰত তেওঁলোকে বিভাগীয় কৰ্তৃপক্ষক অৱগত কৰাই আমাৰ অঞ্চলটোক মানে উদ্ধাৰ কৰক। নহ'লে এতিয়াও তেখেত এজন ব্যক্তি আমি হেৰুৱাৰ উপৰিও 4-5জনকৈ ব্যক্তি যোৰহাট মেডিকেল কলেজত বৰ্তমান ICU-ত মানে চিকিৎসাধীন হৈ আছে। নিশ্চয়কৈ যিজন প্ৰদীপ বৰা বুলি কোৱা লোকজন ইতিমধ্যে মৃত্যু ঘটিছে জাপানী এনকেফেলাইটিছত আৰু দুগৰাকী ব্যক্তি ইতিমধ্যে চিকিৎসাধীন অৱস্থাত আছে, এগৰাকী যুৱতী আৰু এজন যুৱক বৰ্তমান চিকিৎসাধীন অৱস্থাত আছে। মই আপোনাৰ কাষলৈ আহিছোঁ, এই কোন কোন আক্ৰান্ত হৈ আছে বৰ্তমান, ক'ত আক্ৰান্ত বৰ্তমান চিকিৎসাধীন অৱস্থাত আছে? বৰ্তমান মোৰ খুৰা হয় প্ৰদীপ বৰা, তেওঁ ঢুকালে। বাকী আৰু দৰ্ণিকীয়া বৰ্ণিকীয়া দহ চুক বুলি কয় এডোখৰ তাত আছে। তাৰপিছত এইফালে নামচুচুটো ওলাইছে, তাৰপিছত ইয়াৰ বৰাচুক বুলি কয় তাতো ওলাইছে। কিন্তু স্বাস্থ্য বিভাগে যেনেধৰণে পদক্ষেপ গ্ৰহণ কৰিব লাগিছিলে জাপানী এনকেফেলাইটিছৰ যিটো প্ৰাদুৰ্ভাৱটো ৰোধ কৰিবৰ কাৰণে যিখিনি হৈছে সেইখিনি পৰ্যাপ্ত হৈছেনে বা কৰিছে তেনেকৈ? নাই হোৱা, সম্পূৰ্ণ নাই হোৱা। মানে যিখিনি কৰিছে তেওঁলোকৰ কৰণীয় তাহানি মানে এটা যেন দেখাইছে সিহে মানে এনে এটা শ্ব' মানে নমুনা মানে আহে আৰু কৰিবলৈ কৰিছে। কোন স্বাস্থ্য কেন্দ্ৰ পৰি আছে? চেলেংহাট স্বাস্থ্য কেন্দ্ৰ। কি ক'ব এজন বয়োজ্যেষ্ঠ ব্যক্তিয়ে কি ক'ব? কালি এটা শ্ব' কালি এতিয়া মানে ধোঁৱা মাৰিবলৈ আহিছিলে, আহি থাকোঁতে আমি কৈছোঁ যে এইখিনি মাৰি দিয়ক, তেনেহ'লে আমাৰ এই মানুহে জাতি মানুহতে এজনী মানে মোপালে নহয়, মইজনীও ধৰি বান্ধি তেখেতক অলপ দেখুৱাই দিলে অলপ বিশ্বাস এটা কৰিলে, তেতিয়া আমি তেতিয়া আমি গোটেইখিনি ধৰি মেলি আকৌ ধোঁৱাটো মাৰি ধোঁৱা চোৱা মাৰি পেলাই গুচি গ'লো। বাকী অন্য ব্যৱস্থা একো লোৱা নাই এতিয়ালৈকে। নিশ্চয়কৈ এয়াই আচলতে স্বাস্থ্য বিভাগৰ যি ফোপোলা স্বৰূপটো বৰ্তমান মই দেখুৱাইছোঁ মৰিয়নি সমষ্টি চেলেংহাট অভপীয়া গাঁৱত। যিহেতু অভপীয়া বুক বুলিয়ে নহয়, আচলতে চেলেংহাট অঞ্চলটোৰ কেইবাখনো গাঁৱতো জাপানীজ এনকেফেলাইটিছৰ প্ৰাদুৰ্ভাৱ দেখিবলৈ পোৱা গৈছে। কিন্তু তাৰ বিপৰীতে স্বাস্থ্য বিভাগৰ যিটো পুতৌজনক অৱস্থা ই কিন্তু ৰাইজক চিন্তিত কৰি তুলিছে।